একাপ গাখীৰ দিছোঁ, তেনেকৈ আৰু একাপ দিওঁ। এয়া আৰু অকণ লাগিবহে, আৰু অকণ দি দিওঁ। তিনিকাপ গাখীৰ দিছোঁ, ইয়াতে মই এতিয়া অলপ চেনি দিছোঁ, মিঠাটো হ'বৰ কাৰণে বেছি নিদিওঁ, আৰু অকণমান দিছোঁ, চেনি দিলোঁ। নেক্সট মই ইয়াতে এচামুচে কফি পাউডাৰ দিছোঁ, এইখিনি এতিয়া মই অকণমান গৰম কৰি দিব লাগিব। চেনি আৰু কফি পাউডাৰ দি পেলাই অকণমান, বেছি নহয়, অকণমান জাষ্ট গৰম কৰি ল'ম অকণমান দেৰি। অকণমান উতলিলে জাষ্ট কুহুমীয়া নিচিনা হ'লে আৰু হৈ যাব। তাৰপিছত ইমানটো গৰম, অকণমান জাষ্ট গৰম কৰিছোঁ আৰু, অকণমান হৈ গ'ল। এতিয়া মই গেছখিনি মই ইয়াতে ইয়াত বাকি ল'লোঁ। ৰাস্কিট বিস্কুট লৈছোঁ, ৰাস্কিট এয়া মই ইয়াত এনেকৈ এনেকৈ তিয়াই যাম। তিয়াই পেলাই তিয়াই লৈছোঁ, তিয়াই পেলাই মই এই ট্ৰেখনত এনেকৈ থৈ যাম। এনেকৈ তিয়াই লৈছোঁ ভালকৈ, গোটেই বিস্কুটটো ভালকৈ তিয়াই দিছোঁ। তিয়াই যাম, এনেকৈ দি যাম। ভালকৈ তিয়াই লৈছোঁ, এনেকৈ মই দি ল'ম। এনেকৈ তিয়াই তিয়াই এনেকৈ দি ল'লোঁ। ইয়াতে মই চাহ খোৱা কাপেৰে ডেৰ কাপ হুইপ ক্ৰীম লৈ পেলাই হুইপ ভালকৈ হুইপ কৰি লৈছোঁ। আনফালে মই এটা বাতিত ডেৰ চামুচ হুইপ ক্ৰীম লৈ তাত এচামুচ কফি পাউডাৰ দিছোঁ। এয়া আৰু এচামুচ কোকো পাউডাৰ দিছোঁ, দি সানি লৈছোঁ। আৰু তাতে অকণমান গাখীৰ দি গাখীৰ দি অকণমান ভালদৰে সানি লৈছোঁ। ক্ৰীমখিনিৰ ওপৰতে দি দিছোঁ, হুইপ কৰাই ক্ৰীমখিনিৰ ওপৰত দি দিছোঁ। এইপিনে আকৌ অকণমান হুইপ কৰি ল'ম। সেইখিনি দি পেলাই মই আকৌ অকণমান হুইপ কৰি লৈছোঁ, কালাৰটো অকণমান চেঞ্জ হৈ গ'ল। ক্ৰীমখিনি ইয়াৰ ওপৰত দি দিছোঁ, ধুনীয়াকৈ বিস্কুটখিনি ঢাকি যোৱাকৈ।
সৰু চামচ এখন ল'ব। চামুচখনে মিলাবলৈ ভাল আচলতে। চাইডটোৰ ওপৰত এনেকৈ ক্ৰীম দি দিলোঁ ঢাক খাই যোৱাকৈ বিস্কুটখিনি। তাৰপিছত অকণমানকৈ আকৌ মই আগৰ নিচিনাকৈ এনেকৈ তিয়াই তিয়াই ধুনীয়াকৈ বিস্কুটখিনি দি দিছোঁ ক্ৰীমখিনিৰ ওপৰত। আকৌ আগৰ নিচিনাকৈ তাৰ ওপৰত বিস্কুটখিনি দি দিছোঁ ধুনীয়াকৈ সমানকৈ। আগৰ নিচিনাকৈ আকৌ গোটেই বিস্কুটখিনি তেনেকৈ মই এটা ওপৰত লেয়াৰ আৰু এটা ষ্টেপ দি দিম। এনেকৈ গোটেইখিনি বিস্কুট মই দি দিলোঁ আৰু ইয়াৰ ওপৰত এতিয়া অকণমান গাখীৰৰ গুলি থোৱা গাখীৰখিনি অকণমান অকণ অকণ দি দিছোঁ। মিঠাও হ'ব হৈ গ'ল। নেক্সট মই ইয়াৰ ওপৰত আকৌ ক্ৰীম দি দিম। এনেকৈ গোটেই বিস্কুটখিনি ভালকৈ এনেকৈ ঢাকি দিব লাগিব। চব এতিয়া মই এখন চুৰিৰ সহায়তহে ধুনীয়াকৈ মিলাই দিম। অকণমান চকলেট দি দিছোঁ নিজৰ ষ্টাইলত দি দিছোঁ। মই এটা চকলেট মই গলাই ল'লোঁ। গলাই ইয়াৰ ওপৰতে এনেকৈ দি দিছোঁ নিজৰ মতে।
এয়া মই নিজৰ ষ্টাইলতে দি দিছোঁ চকলেটখিনি কিবা এটা আপোনালোকে যেনেকৈ বনাই তেনেকৈ দিব পাৰে। এতিয়া মই এইখিনি ধুনীয়াকৈ নি পেলাই দুঘণ্টামান ফ্ৰিজত ভৰাই থ'ম। এচক মই এইটো ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ, এয়া মই এতিয়া অকণমান কাটি দেখাম। এয়া চব ৰাস্কিন বিস্কুটৰ দৰে মই পেষ্ট্ৰি বনাই দেখুৱালোঁ। আপোনালোকে এনেকৈ বনাই খাই চাব, মই ভাবিছোঁ ভালেই পাব আৰু এটা নতুনত্ব পাব। আৰু যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পায় মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। আকৌ এটা নতুন ভিডিঅ'লৈ আহি আছোঁ।